কেজৰা এটা কথা হতবা লাগছিল কি জানা না এ যত পাহাৰত গেলে ইকৰা দেখো পিছে এতে নাই ইকৰা নাই এনখু এসে ইকৰা বানান তো কই দিছো ইকরা ইকৰা নমস্কাৰ বন্ধু বান্ধৱীসকল আজি আমি পিকনিক খাব যাব ওলাইছো কিন্তু কত এতিয়া নকওঁ এইফালে আছে আমাৰ বিকাশ দাদা হিটু হাই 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 এইফালে তো অভিনাশ দাদা আৰু মই আমি যাই আছো আমি যাম সুকি আমি গাড়ীত উঠিলো বহি আছো আমি একদম পাছৰ সিটত মোনো ভালকে দেখাই নাই এই টুটু আমাৰ বিকাশ দাদা সামনে যে সামনে আরে ফেলা আর আমার মাই ফিট কৰি আছে ফেলা হানু ডাঙৰ বি তাতে গিয়ে এ আমি আমাৰ ফুলকামৰি চক পালো এইখন হৈছে ডিৰিঙৰ দলং বানপানীত বোলে ভাঙি গৈছে এতিয়া ইয়াত খৰালি মাহৰ কাৰণে পানী নাই তো গাইস আহি আমি পায়ে গলো চকী আমি চকীত এন্ট্ৰি কৰি দিলো তো এতিয়া বলক বাহ বগরি আমি এখানে যাম ফেলা খানা খাম এই দলঙেৰে যাই আছো এই নদী এইফালে আমাৰ অভিনাশ দাদা যাই আছে আৰু পাছত আহি আছে পম্পি এইফালে আমাৰ এইটো পুৰা পানী কিনি কিটা ঠাণ্ডা মস্ত মন লাগিছিল আহি কেনে আমি ক'ত আহিছো আপোনালোকে গম পাইছে না আমি আহিছো চকী এইফালে সব বগৰীৰ গাছে গাছ লগতে আৰু মই বগৰীটো আছো আৰু ফালে নদী মজা দেই কিন্তু জাগাখন এই পানী ইমান ধুনীয়াকৈ আহি আছে এই তাত আমি খাম খানা কেইটা বাজি এ আমি আহিছিলো 8টা বজাত এই 10টা বাজিলে আমি 10টা তেছে কিছৰ জেংকো ডালি মই বান্দৰ বুলি কও দিছুন হিনাই স্যাৰ এইফালে আমাৰ ব্ৰেকফাষ্ট কৰিব বহি গলো এইফালে আমাৰ বিকাশ দাদা একদম পুৰা হিৰো হৈ আছে লগতে আছে এই লগতে মার আমি সিগাইটো খা পুরা খাই আছে আমার মিলিস মিটা পানি নাচি আছে আমার গাহৰি মাংস এইটা কি করবে হইতে না সুঙ্গা ডিম হ্যাঁ গাহৰি পুরা বনাবা এখানে আমার বড় সময় হাত বনাইছে উস্কা খাম এই সব গলি নে ওই তো উস্কা খাবি জিঙ্গা মাইলা বাটি লইছো গাইস উস্কা খাই আহিলে একদম সুখ জ্বলা হইছে বাপুরি জ্বলা হচ্ছে না জিপলাইনত উঠিব এই গল গাইস একদম ভয় ভয় কৰি মানে খৰাটোত লগত ফটো উঠি আহিলো মানে
মোৰ অহাৰ পৰাই খৰাটো দেখাৰ পৰাই ইচ্ছা আছিল যে খৰাটোৰ লগত ফটো উঠাই সেইবাবে ইচ্ছাটো পূৰণ হৈ গ'ল উঠাটো বেলেগে উঠা মনত আছিল উঠা মন নাই মোৰ ভয় লাগে তাতে এতিয়া ফটো চটো উঠিলো ভয় কৰি মানে একদম ইফালে আমাৰ গাহৰি চুমাত দিছে আমাৰ ব্ৰইলাৰ মাংস ৰান্ধি আছে ইফালে দালি ৰবাব টেঙা আমি এতিয়া তিনিজন মানে অলপমান ফুৰিব যাম যাই আছো খানা খাৱা মানুহ একদম চাৰিওফালে মানে আমি অহাতে ইমান মানুহ নাছিল এইবাৰ একদম পুৰা মানুহে হৈ গ'ল আমাৰ লগত যাব মধুস্মিতাই এইবাৰ ফটো উঠিবলৈ যাব ভাঙা দলঙত ভয় লাগিবই ভঙা দলং এই পম্পিদাস আহিলে এই পম্পিদাস আপুনি কলৈ যোৱা হ'ব বাৰু হ'ব ঠিকে আছে আমি এতিয়া ফুৰি চুৰি এনেকৈ যাম আৰু আমাৰ তাতে য'ত ৰান্ধি আছে ইমান ধুনীয়া গাহৰি পুৰা হৈ গ'ল তাত পুৰা ডেন্স হৈ আছে গাইজ আপোনালোকক দেখুৱাই দিম চাওক ভাত খাব টাইম হৈ গ'ল পিঁয়াজ চাটনি ভাল ভাজি আছে মামাই ইফালে দালি আৰু ইফালে কিবা কিবি আছে আমাৰ এইটো হিৰো ইফালে আৰু বহি আছে আমাৰ দিয়া হৈ গ'ল ভাত খোৱা দোৱা হৈ গ'ল ইফালে মামাই বেপাৰ হৈ আছে ইফালে চাৰিওফালে নদীত মানুহ জেগাৰ পৰা ওলালো গোটেইকেইটা ইফালে আমাৰ গাড়ী ওপৰত বক্স খুলি থৈ দিছে কোনখন যাবি না আমি অকণমান আৰু আগৰ ফালে ফুৰিব যাম যাইছে ঠিক আছে দা itu kan mama nah hai বুলি কও হাই আরে তো ইয়াৰ নতুন চেনেলটো সাবস্ক্ৰাইব কৰি দিব মাজে মাজে যাই আছো ইফালে পাহাৰ ইফালে আমি দাদা সাদা মুছে আগত পিছত মাজত ইফালে বয়া কথা নিশ্চয় মাংসখিনি হাত পাইছে না নাই অৱশ্যে পাইছা যদি দলং আছে দে এনেকৈ চাইনবোৰ্ড লগাই থৈছে মানে ডু নট ক্ৰছ দ্য ভূটান বৰ্ডাৰ মানে ভূটানৰ সীমা পাৰ হ'ব দিয়া নাই এইখন আৰু কিবা শিলৰে বনাই থৈছে কি বুলি ক'ম আৰু সাঁকোৱে না কিহে না দলঙে না ব্ৰিজে না কিবা নাজনো দে আকৌ গাইজ আপোনালোকে যদি জানে কমেণ্ট কৰি জনাব মোক এইখন কি বস্তু নামডাঙৰ শিলৰ সাঁকো বুলি মই অনুভৱ কৰিছোঁ এইফালে যাই আছোঁ আমাৰ এই মামাই ফটো উঠি আছে সেইটো যাই আছোঁ নাওমান চব একদম ফটো উঠাত বিজি ফালে পাহাৰে পাহাৰ ফালে বিকাশ দাদা আমাৰ হিৰো আহি আছে আৰু ফালে আমাৰ হিৰো যাই আছে বহি আছে এইটো পুখুৰী যেন হৈ গৈছে ফটো উঠাত বিজি চব মানুহ মামাই ফটো উঠিব তোমাৰ ফটো চটো উঠাই হৈ গ'ল এতিয়া আমি যাই আছো Hey, hi guys.
সেই তাত বোলে সেইটো ভূটানৰ সীমা এটা বনাই থৈ দিছে খুঁটি একদম লাষ্ট ফিনিচিং যাই আছো আৰু কেজৰা এটা কথা সুধবা লাগছিল কি জানা না যত পাহাৰত গেলে ইকৰা দেখো পিছে এতে নাই ইকৰা নাই দেখো ইকৰা বানানটো কৈ দিছো একদিন গা ধুবাই ভাল লাগব দে হিনা কিশোৰ কালি আহিম আমি এতে গা ধুবা ব্লকত এটা লাগ আমি অলপ গলে আৰু আমাৰ গাড়ীখন পাম আমি যাম তাৰ পিছত দাদা লাষ্ট ফিনিশিঙত কিবা কবা আমি ঘৰলৈ যাবলৈ লৈছো এইটো ঠিলু হাৰো এই আমাৰ হিৰো চিপছ খাই আছে আমি আমাৰ ফুলকামুৰি চক আহি পালো আমি অলপ গলে ঘৰ পাম তো বন্ধু বান্ধৱীসকল আজিৰ ব্লগটো এইখিনিতে সমাপ্ত কৰো মানে কি আজি পৰা আহি মোৰ চুৰ বিষাইছে তো এতিয়া আৰু ব্লগটো সমাপ্ত কৰো দাদা কিবা কবা ধন্যবাদ ধন্যবাদ বাই বাই